বন্ধু বান্ধৱীসকল, বাস্তৱ এডুকেশ্যনৰ নতুন এটা ভিডিঅ'লৈ মই পুনৰবাৰ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, এইটো ভিডিঅ' মই সম্পূৰ্ণৰূপে টেট বিষয়ক এটা ভিডিঅ' প্ৰস্তুত কৰিছোঁ। ইয়াত মই বক্তৃতাৰ মাধ্যমেৰে তোমালোকক শিক্ষাদান প্ৰদান কৰিম। ইয়াত কোনো ধৰণৰ মই তথ্য দাঙি নধৰোঁ, যদিও কিছুমান মোৰ মনৰ কথা আৰু অভিজ্ঞতা তোমালোকৰ লগত শ্বেয়াৰ কৰিম। বন্ধু বান্ধৱীসকল, প্ৰথম কথাটো হ'ল, অহা 24 অক্টোবৰ তাৰিখে অসম চৰকাৰ তথা শিক্ষা পৰিষদে এটা সিদ্ধান্ত গ্ৰহণ কৰিছে যে টেট পৰীক্ষা অনুষ্ঠিত হ'ব। এই পৰীক্ষাত কোনসকল ল'ৰা ছোৱালীয়ে দিব তোমালোকে নিশ্চয় গম পাইছাই। DL-ৰ 4th semester যিসকলে এক্সাম দি থৈছে আৰু তাৰ পাছত যিসকল লোকে টেট DL-ত ইতিমধ্যে উত্তীৰ্ণ হৈছে তেওঁলোকে পৰীক্ষাত বহিব পাৰিব বুলি কৈছে। গতিকে সকলোকে মই স্বাগতম জনাইছোঁ 2021 চনৰ টেট পৰীক্ষালৈকে। আৰু টেট পৰীক্ষাত তোমালোকে শিক্ষাৰ্থীৰে যাতে উত্তীৰ্ণ হোৱা তাৰে শুভকামনা আগতীয়াকৈ যাচিলোঁ। আৰু তোমালোকে সঁচাকৈ তোমালোকে অশেষ যদি চেষ্টা কৰা, তোমালোকে নিশ্চয় পাছ কৰিব পাৰিবা। কাৰণ টেটটো যদিও কষ্ট হয়, 2019 চনত 4 লাখ ল'ৰা ছোৱালীৰ ভিতৰত 30+ পাছ কৰিছে, কিন্তু শতাংশ ফালৰ পৰা 8% লোকে পাছ কৰিছে, যথেষ্ট কঠিন হয় বুলি বিবেচনা কৰা হয়। তথাপিও তোমালোকে যদি চেষ্টা কৰা, পাছ যে কৰিব নোৱাৰা তেনেকুৱা ধৰণৰ কোনো কথা নাই। আচলতে টেটটো কেনেকুৱা ধৰণৰ প্ৰশ্ন আহে, কি আহে, মই সেইখিনিয়ে আজি বিতংভাৱে আপোনালোকৰ লগত আলোচনা কৰিম। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে সম্পূৰ্ণৰূপে চাবা, কাৰণ ভিডিঅ'টো প্ৰত্যেকটো খণ্ডতে মই একো একোটা গুৰুত্বপূৰ্ণ কথা কৈ যাওঁ। বাক্যৰ মাজতে এটা এটা গুৰুত্বপূৰ্ণ শব্দ সোমাই থাকে, যিটো তোমালোকে পাছত বুজি নাপালে ভিডিঅ'টো চোৱাৰ একো অৰ্থ নাথাকিব। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণৰূপে শেষলৈকে চাবা বুলি মই আশা ৰাখিলোঁ। কেইটামান পইণ্ট ৱাইজ মই তোমালোকৰ কথাটো কৈছোঁ। প্ৰথম কথাটো হ'ল, 1 নম্বৰ কথাটো হ'ল যে তোমালোকে যিমানেই কিতাপ নপঢ়া, যিমানেই মুখস্থ নকৰা, প্ৰথম কথাটো হ'ল টেটৰ কাৰণে তোমালোকে ভয় কৰিব নালাগিব। তোমালোকে যদি ভয় কৰি কৰি পঢ়া, তোমালোকে যিখিনি পঢ়া সেইখিনিও খেলিমেলি হৈ থাকিব, খুকুজা লাগি থাকিব। ধৰা হওক তুমি ঘৰত কিবা এটা পঢ়ি গৈছা, পৰীক্ষাত যেতিয়া বহিবা, তোমালোকে বিন্দাছ পৰীক্ষাটোত বহিব লাগিব। পৰীক্ষাটোত যে মই পাৰিমেই তাৰে এটা নিজকে আত্মবিশ্বাস জগাই তুলিবলৈ, সি যদি পাৰে মই কেলৈ নোৱাৰিম। তোমাৰ লগৰটোৱে 2019 চনত যদি টেট পাছ কৰিব পাৰিছে, তেনেহ'লে তুমি কিয় নোৱাৰিবা? তুমিওতো একেখন বিদ্যালয়ৰ পৰা একেখন ইনষ্টিটিউটৰ পৰা পাছ কৰিছা, তুমিওতো ডায়েট কৰিছা, তুমিতো BTC কৰিছা, বা তুমিওতো বেলেগ ধৰণৰ ইনষ্টিটিউটৰ পৰা পঢ়িছাতো কিবা এটা, তো তুমি কেলৈ নোৱাৰিবা? নিশ্চয় পাৰিবা। তাৰ বাবে তোমালোকে আত্মবিশ্বাস জগাই তুলিব লাগিব, তেতিয়াহে তোমালোকে পঢ়ি লাভ হ'ব। যদিহে তুমি ভাবা হে 2019 চনত নোৱাৰিলোঁ, এবাৰো নোৱাৰোঁ, তেনেহ'লে তুমি এবাৰো পাছ কৰিব নোৱাৰা। কিন্তু তুমি যদি আত্মবিশ্বাস জগাই তোলা, যোৱাবাৰ নোৱাৰিলোঁ মই এবাৰ পাৰিম, নিশ্চয় পাৰিম, ব্ৰেক লাগে দি দিয়া, কলেজত ব্ৰেক লাগে, চৰি মোৰ কলেজখনৰ নাম ওলাই গৈছে, কলেজত ব্ৰেক লাগে, হায়াৰ ছেকেণ্ডেৰীত ফেল হয়, মেট্ৰিকত ফেল হয়, কি থাকি যায় নেকি ল'ৰা ছোৱালী? নহয়, প্ৰথমবাৰ ফেল গৈছে, দ্বিতীয়বাৰ দিয়ে, পাছ কৰি যায়, কৰে নে নকৰে? ব্ৰেক প্ৰথমবাৰ লাগিছে, ছেকেণ্ডবাৰ লাগিছে, থাৰ্ডবাৰটো পাছ কৰে, ব্ৰেক উঠে নে নুঠে? সি কি ডিগ্ৰী ছেকেণ্ড ছেমিষ্টাৰ থাৰ্ড ছেমিষ্টাৰ ব্ৰেক লাগিছে বুলি এই দিয়ে নেকি? নিদিয়ে। তেনেহ'লে তোমালোকে ইমান উচ্চ শিক্ষিত হোৱাৰ পাছত তুমি টেটটো ফেল কৰিম বুলি কিয় বিবেচনা কৰিছা? কিয় চিন্তা কৰিছা টেটটো যে ফেল কৰিম? তুমি ফেল নকৰা, তুমি চেষ্টা কৰা, তুমি পাছ কৰিবা, ইজি। আত্মবিশ্বাস লাগিব। দ্বিতীয় কথাটো হ'ল, তোমালোকে প্ৰিপেয়াৰেশ্যনটো চিলেবাছ অনুসৰি পঢ়িব লাগিব। যদিও বা 2019 চনত আউট অফ চিলেবাছ আহিলে শিক্ষা তথা অন্যান্য যিবিলাকে পৰীক্ষা অনুষ্ঠিত কৰিছিলে তেওঁলোকৰ গাফিলতৰ ফলস্বৰূপে, কিন্তু এইবাৰ তেনেকুৱা নহয় যে 2019 চনত আউট অফ চিলেবাছ আহিলে এইবাৰো আহিব, তেনেকুৱা ধৰণৰ নহয়। হয় তোমালোকে প্ৰিপেয়াৰেশ্যন কৰিব পাৰা আউট অফ চিলেবাছ কিছুমান সাধাৰণ জ্ঞানৰ কিতাপ, অসমীয়া বুক নামৰ কিতাপখন বহুত ভাল হয়, সেইখন পঢ়িব পাৰা, বা অন্যান্য বিভিন্ন ধৰণৰ কিতাপসমূহ পঢ়িব পাৰা যাতে সাম্প্ৰতিক সময়ত বৰ্তমান সময়ৰ পৰিস্থিতিত যি যি ঘটনাৱলী ঘটি আছে, ক'ভিডৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ কালি পৰহি হৈ যোৱা অলিম্পিকৰ পৰা আৰম্ভ কৰি এইবিলাকৰ বিষয়ে তোমালোকে পঢ়িব পাৰা, বা বৰ্তমান চৰকাৰ গঠনৰ বিভিন্ন ধৰণৰ মন্ত্ৰী তালিকা হৈ এইবিলাক পঢ়ি যাব পাৰা। কিন্তু এইটো নহয় যে তুমি আউট অফ চিলেবাছে গোটেইবোৰ পঢ়ি যাবা, কাৰণ চিলেবাছ বিভিন্ন বাকী মৌখিক পৰীক্ষাবিলাক বা বিভিন্ন ধৰণৰ পৰীক্ষাবিলাকত আউট অফ চিলেবাছ কুৱেশ্যন আহে, সিহঁতৰ তেনেধৰণৰ কেনেকুৱা ধৰণৰ চিলেবাছ নাথাকে। কিন্তু টেট বিষয়টো এনেকুৱা এটা বিষয়, টেট হৈছে এনেকুৱা এটা প্ৰতিযোগিতামূলক পৰীক্ষা যাৰ একোখন নিৰ্দিষ্ট সংবিধান আছে, একোখন নিৰ্দিষ্ট গাইডলাইন আছে, একোখন নিৰ্দিষ্ট কাৰ্যক্ৰমণিকা আছে, একোখন নিৰ্দিষ্ট চিলেবাছ আছে। গতিকে সেই চিলেবাছ অনুসৰি শিক্ষক
শিক্ষক পদত নিযুক্তি দিবৰ কাৰণে তেওঁলোকে পৰীক্ষা পাতিবৰ কাৰণে বাধ্য। গতিকে তোমালোকে মই কওঁ যে চিলেবাছ অনুসৰি পঢ়া। 2019 চনত কি হৈছিলে সেইটো তুমি বিবেচনা কৰা বা যুক্তি দৰ্শোৱা কোনো কাৰণ নাই। তোমালোকে 2021 চনৰ কাৰণে পঢ়িছা, গতিকে 2021 চনত কি হ'ব সেয়া পঢ়া। তুমি 2019 চনৰ কি হয় কি নহয় সেইবোৰ যদি তুমি চিন্তা কৰি থাকা তেনেহ'লে টেট পৰীক্ষাত কিন্তু তুমি উত্তীৰ্ণ হ'ব নোৱাৰা। 2 নম্বৰ পইণ্ট শেষ হৈ গ'ল। 3 নম্বৰ পইণ্ট আহিছোঁ এতিয়া, তোমালোকে কি পঢ়িবা, কিতাপ কি পঢ়িবা। তোমালোকক মই কওঁ, বহুজনে বহু কথা ক'ব, কিন্তু এটা কথা, তোমালোকে গাইড বুক ল'বাই কম্পালচৰী। মই নকওঁ তোমালোকে গাইড বুক নল'ব। গাইড বুক কি কাৰণে লয় জানা? ষ্টেন কৰা ল'ৰা ছোৱালীবিলাকেও গাইড বুক ব্যৱহাৰ কৰে। নকৰে বুলি ভাবিছা নেকি? কৰে। তেওঁলোকে কি কৰে, গাইড বুকখন সম্পূৰ্ণ গাইড বুকৰ ওপৰত আশাৰে নিদিয়ে, তোমালোক গাইড বুকত এইটো চাই যে কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে। গতিকে তোমালোকে গাইড বুক এনেকুৱাকৈ ব্যৱহাৰ কৰা, কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে, কেনেকুৱা ধৰণৰ কুৱেশ্যন ওলাব পাৰে। ধৰা এতিয়া মৌলিক অধিকাৰৰ বিষয়ে আহিছে, মৌলিক অধিকাৰৰ পৰা সেই কনচেপ্টটোৰ পৰা কেনেকুৱা ধৰণৰ প্ৰশ্ননো ওলাব পাৰে, সেইটোৰ ওপৰত তোমালোকে প্ৰশ্ন চোৱা। অকলে যে গাইড বুকত লিখা আছে মৌলিক অধিকাৰ 6টা, সমতাৰ অধিকাৰ, স্বাধীনতাৰ অধিকাৰ, শোষণৰ বিৰুদ্ধে অধিকাৰ, এইবিলাক ধৰ্মীয় অধিকাৰ, শিক্ষা আৰু সাংস্কৃতিক অধিকাৰ, সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰ, এইবিলাকৰ ওপৰত তোমালোকে পঢ়া, পঢ়িবা নকৰোঁ। 12ৰ পৰা 35 নং অনুচ্ছেদলৈকে সংবিধানৰ আছে, 12ৰ পৰা 18লৈকে এটা আছে, 19ৰ পৰা 22লৈকে এটা আছে, এইবিলাক তোমালোকে পঢ়া, 23, 24 এইবিলাক তোমালোকে পঢ়া। কিন্তু তাৰোপৰি তোমালোকে এই কনচেপ্টটো সম্পূৰ্ণৰূপে ক্লিয়াৰ কৰিবৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ কিতাপখন পঢ়িব পাৰা। হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ কিতাপখন একদম ধুনীয়াকৈ লিখা আছে, অধিকাৰ আৰু নিৰ্দেশাত্মক নীতি আৰু কৰ্তব্যসমূহৰ বিষয়ে। তেনেকুৱাকৈ তোমালোকে কনচেপ্ট ক্লিয়াৰ হোৱা কিতাপসমূহ বাছি লোৱা, সেই কিতাপসমূহ তোমালোকে পঢ়া, যুগুতাই লোৱা। আৰু বাকীবোৰ মইতো তোমালোকক PDF আকাৰে দি থাকিম। যিখিনি লাগে তোমালোকে মোক কমেণ্টত ক'বা যে এইটো PDF লাগে, মই তোমালোকক দিম। বাট তোমালোকে নিজে কিছুমান কিতাপ গোটাই লোৱা আৰু পঢ়া, তেতিয়া তোমালোকৰ কনচেপ্ট ক্লিয়াৰ হ'ব আৰু তোমালোকে পঢ়িব পাৰিবা। আৰু কিন্তু তোমালোকে অকলে কনচেপ্ট ক্লিয়াৰ হ'লেই তাত নোৱাৰে, সেইকাৰণে গাইড বুকখন লাগে, যে কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব তাৎক্ষণিক বুদ্ধি লগাব পৰা ক্ষমতাটো লাগে, আৰু সেইটো আয়ত্ত কৰিব পাৰি 1 নম্বৰ গাইড বুকৰ থ্ৰুৱেদি। তুমি শিকি গ'লা ল খাও গ খাও উলিয়াবৰ কাৰণে, একদম ইজি কথা। তুমি ল খাও গ খাও উলিয়াবৰ কাৰণে তুমি পঢ়ি গ'লা ঘৰত, হা? কিন্তু তুমি ধৰা নিশিকিলা যে কেনেকুৱা ধৰণৰকৈ ল খাগু গ খাও উলিয়াব দিব পাৰে। তুমি ল খাগু উলিয়াবলৈ কেনেকৈ শিকি গ'লা? গ খাগু উলিয়াবলৈ শিকিলে ধৰি লোৱা 10 আৰু 20ৰ ল খা গ খাও উলিয়াবলৈ ধৰিলা তুমি 2, 5, 10, 1, 2, 5, 10, 4 সেনেকৈ ধৰণে তুমি 20ত ওলালে, 10ত ওলালে বেলেগ, দুইটা লগ লগাই পিনে একেবাৰে শেষত কি ওলালে, 10 ওলালে গ খাও, হয়নে নহয়? কিন্তু ল খাগু উলিয়াওঁতে তোমালোকে সেনেকৈ গুণিতখিনি উলিয়ালা, হয়নে নহয়? 10, 20ৰ ওলাই গ'লা, 10, 20, 30, 40, 50, 60 একেবাৰে 20টো হ'ব ল খাগু। কিন্তু তোমালোকে কিছুমান বস্তু নিশিকিবওতো পাৰা। এতিয়া পৰীক্ষাত আহি গ'ল ধৰি লওক 11 আৰু 12ৰ ল খাগু গ খাও উলিওৱা, 11, 12ৰ ল খাগু কি গ খাও উলিয়ে, তুমিতো পঢ়ি গ'লা 10 আৰু 20ৰহে। কিন্তু তুমি যদি প্ৰেক্টিকেল কৰি নোচোৱা 11, 12ৰ কি হ'ব পাৰে বা 15, 16ৰ কি হ'ব পাৰে, তুমি যদি প্ৰেক্টিকেল কৰি নোচোৱা, তেনেহ'লে তোমাৰ ল খাগু গ খাও উলিয়াওঁতে বহুত টাইম লাগিব। ল খাগু এনেকৈ পাতিবা, 12 প্ৰথমতে উলিয়াবা, 1 গৈছে, 2 গৈছে, 3 গৈছে, 6 গৈছে, তোমাৰ 30 ছেকেণ্ড সময় গ'ল। তাৰপাছত আকৌ তুমি 13 উলিয়ালা, 1 গৈছে, 13 গৈছে, কি হ'ব তেনেহ'লে, 1 হ'ব গ খাও, দুইটাৰে কি হ'ব, 1টো হ'ব গ খাও, হয়নে নহয়? কিন্তু তুমি যদি পঢ়ি গ'লাহেঁতেন, তোমালোকে যদি কৰি গ'লাহেঁতেন যে 12, 13 সেনেকুৱা ধৰণৰ এটা ক্ৰমিক সংখ্যাৰ গ খাও সদায় একেই হয়, 13, 14 ক্ৰমিক সংখ্যাৰ গ খাও একেই হয়, তুমি যদি কৈ চালাহেঁতেন প্ৰত্যেকতে দেখোন একেই হয়, তো তোমাৰ কনচেপ্টটো ক্লিয়াৰ হৈ গ'ল। তুমি তেতিয়া পৰীক্ষাত সেই অংকটো কৰি নেচালেও হ'ব, তুমি ঘপকৰে পাতি দিব পাৰা। ক্ৰমিক সংখ্যাবিলাকৰ গ খাও সাধাৰণতে একেই হয়, 19, 20ৰ গ খাও কি হ'ব, 1 হ'ব, হা? সেনেধৰণে তুমি পাৰি যায়। তুমি ধৰিলা এতিয়া 20 আৰু 39ৰ ল খাগু উলিয়াব লাগে, তুমি শিকি নগ'লা, 20টো পাতিলা, 20, 20 এগুণ 20, 20 দুগুণ 40, 20 তিনিগুণ 60, 20 ছয়গুণ 80, 20 5গুণ 100 সেনেকৈ পাতি ল'লা। তাৰপাছত আকৌ 39 উলিয়ালা, 39 এগুণ 39, 39 দুগুণ তেনেকৈ পাতি পাতি গৈ থাকিলা, কিন্তু তোমাৰ টাইমটোতো লষ্ট হৈ গ'ল, বহুত টাইম লষ্ট হ'ল, আৰু তোমাৰ ইমান জেগাও নাথাকে যে পাছফালে সেইফালে লিখিব পৰা, তোমাৰ এক্সট্ৰা পেজো লিখিব নোৱাৰে। তুমি 39ৰ পূৰণ কৰোঁতে কিমান টাইম লাগিব, 39ৰ মই নেওঁতা নাজানো ভালকৈ, 39ৰ তুমিও নেওঁতা নাজানা, কিন্তু টাইমটোতো লাগিলে, কৰি চাব লাগিব ন। কিন্তু তুমি যদি গম পালাহেঁতেন যে ইহঁতৰ লখাগু সেইটো হ'ব, যেতিয়া 20 আৰু 39 পূৰণ কৰি দিলা, ঘপকৰে ওলাই গ'ল তোমালোকৰ লখাগু, সেইটো যদি তুমি কৈ চালাহেঁতেন আগতে, তেনেহ'লে তোমাৰতো পাই গ'লাহেঁতেন। সেইকাৰণে কওঁ, প্ৰেক্টিচৰ কাৰণে তোমালোকে গাইড বুকখন কিনা, আৰু গাইড বুক থ্ৰুৱেদি
আৰু সিলেবাছ অনুসৰি তাৰ লগত জড়িত থকা বিভিন্ন বিষয়বস্তু, তাৰ লগত জড়িত থকা বিভিন্ন ধৰণৰ পাঠ্যপুথি, তাৰ লগত জড়িত থকা বিভিন্ন ধৰণৰ প্ৰশ্নাৱলী, তাৰ লগত জড়িত থকা বিভিন্ন ধৰণৰ প্ৰিভিয়াছ কুৱেশ্যনবিলাক, তাৰ লগত জড়িত থকা ইউটিউব চেনেলবিলাক চাব লাগে, তাৰ লগত জড়িত থকা বিভিন্ন ধৰণৰ ফেচবুক পেজবিলাকত অনুকৰণ কৰিব লাগে, তাৰ লগত জড়িত থকা টুইটাৰৰ বিভিন্ন ধৰণৰ তথ্য, তাৰ লগত জড়িত থকা বিভিন্ন বাতৰি কাকতৰ টোপোলা তোমালোকে সংগ্ৰহ কৰিব লাগে। ইয়াৰ পৰা তোমালোকে টেটটো উত্তীৰ্ণ হোৱাত অতি সহজ হৈ যায়। আৰু এটা কথা, তোমালোকে যদি ওচৰ পাঁজৰ কোনোবা শিক্ষাৰ্থী টেট পাছ কৰিছে, তেওঁলোকৰ মতাদৰ্শ ল'বলৈ তেওঁলোকে এনেকুৱা এটা কথা কৈ দিব যিটো তোমালোকৰ গুৰুত্বভাৱে ল'ব লাগে, এনেকুৱা এটা কথা কৈ দিব যিটো তোমালোকৰ কনচেপ্টে তোমালোকক পঢ়াৰ প্ৰতি আৰু আগ্ৰহী হ'ব। তোমালোকে নেতিবাচক দিশক প্ৰাধান্য দিয়া, নেতিবাচক কথা কোৱা ল'ৰা ছোৱালীৰ ওচৰলৈ যাব নালাগে। এক নম্বৰ কথা, কিছুমান ল'ৰা ছোৱালী থাকে নেতিবাচক, থাকে নেতিবাচক মত পোষণ কৰে, এই তুমি নোৱাৰা, আৰু 2019 চনত বহুত টান আহিছিলে, বহুত টান, তোমালোকে নোৱাৰা। এনেকুৱা যদি ব্যক্তি তুমি লগ পোৱা নাই, তাক ক'বা থেংক ইউ দোষ্ট, বছ, তাৰ ওচৰৰ পৰা তুমি আঁতৰি দিয়া ভাল, তাৰ ওচৰৰ পৰা তুমি কেতিয়াও নাযাবা তাৰ ওচৰলৈ। সেইজন এজন নেতিবাচক চিন্তাধাৰাৰ ব্যক্তি, তেওঁ নিজেওতো চিন্তা কৰি থাকে নোৱাৰে ন, বেলেগকো ধ্বংস কৰি দিব। আৰু সি মানে এনেকুৱা এটা বুজায় যেন 2019 চনত ইমানেই টান আহিছিলে, সি পাছ কৰিলে ন, সি মানে বহুত চোকা, তাৰ বাহিৰে আৰু চোকা নাই, তেনেকুৱা নহয়। 2019 চনত সেই ল'ৰা ছোৱালীখিনিয়ে পাছ কৰিলে যিখিনি পঢ়িছিলে, সঁচাকৈয়ে অধ্যয়ন কৰিছিলে, তেওঁলোকে চেষ্টা কৰিছিলে 2019 চনত সেইখিনি ল'ৰা ছোৱালীয়ে পাছ কৰিলে, 2019 চনত সেইখিনি ল'ৰা পাছ কৰিলে যিখিনিয়ে বহুত কষ্ট কৰিছিলে, তেওঁলোকে 2012 চনৰ পৰা 2019 চনত পৰীক্ষা পাতিছিলে, গতিকে সুদীৰ্ঘ 7 বছৰৰ পাছত যেতিয়া টেটটো আহিছিলে, তেওঁলোকে বয়সৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ চিন্তা চৰ্চা কৰি তেওঁলোকে পৰীক্ষাত অৱতীৰ্ণ হৈছিলে আৰু সেইকাৰণে টেট পাছ কৰিছিলে। আৰু যিসকলে বয়স পাৰ হৈ গ'ল, যিসকলে সৰু ল'ৰা ছোৱালী উৎপাদন হৈছিলে, পৰীক্ষাটো দিছিলে, তেওঁলোকে ভাবিলে টেট আহি থাকিব, দি থাকিম, তেওঁলোকে চিন্তা নকৰিলে, নপঢ়িলে, যাৰ ফলত টেটটো ফেইল কৰিলে। 2019 চনৰ টেটটো এনেকুৱা ধৰণৰ নহয় যে তোমালোকে ফেইল কৰিলা বাবে তোমালোক গাধা, পাছ কৰিলে বা লাগিব যে চোকা, তেনেকুৱা ধৰণৰ কথা নহয়। হয় টান আহিছিলে, কিন্তু এইটো কথা নহয় যে পাছ কৰিব নোৱাৰাটো এটা গাধাৰ ফল। গতিকে মই কওঁ তোমালোকে ভালদৰে পঢ়া, পাছটো কৰিবাই, আৰু মই তোমালোকৰ লগত আছোঁ। গতিকে আজিলৈ ইমানে, ধন্যবাদ, ক'বলৈতো বহুত কথা আছে, গতিকে পাছলৈ কম, ধন্যবাদ।